So hello guys, my name is Prakriti Dattar, and you are the Science Vlog. So today's episode, you will be able to see the video. And today, you will be able to see the video. So today's video, you will be able to see the topic. And today's video, you will be able to see the video. And today, you will be able to see the video. And today, you will be able to see the video. So today, you will be able to see the Pulao. And you will be able to see the Pulao. And today, you will be able to see the video. And the Pulao. And the taste of the Pulao. And you will be able to see the video. And you will be able to see the Kati Meli. And you will be able to see the Kati Meli. মারিব লাগিব আৰু এইটো মোৰ হাতত থাকি আধা মৰা হ'ল নেকি জিন্দা জিন্দা আছে নাই তাক মই চাইছিলো জিন্দা আছে নাই একদম জঁপিয়াই দিছে মই তাক চাইছো জিন্দা আছে নাই কটালি দিছো সি একদম জঁপিয়াই দিছে একদম তো ইয়াক এতিয়া চফা কৰি লওঁগে ঠিক আছে চফা কৰি পিনি দেখাই আছো কি কি কৰোঁ আৰু এতিয়া পৰা মাংস চাংস কাটি পেলি পুৰা ৰেডি হৈ আছে আৰু আপোনালোকক দেখাই দিছো কি কি ৰেডি কৰি লৈছো এইফালেতো পুৰা মাংসখিনি ৰেডি হৈ আছে ঠিক আছে আৰু লেগ পিচ যোনটো হয় ন লেগ পিচটো লেগ পিচ ভাগে থৈ দিছো এটা লেগ পিচ মোৰ আৰু এটা লেগ পিচ পুৰা ভাইটি ভাগ লেগ পিচৰ জুতি আজি পুৰা পোলাও এটি লোৱা হ'ব তাৰপিছতে পোলাওৰ কাৰণে এইফালে চাউলটো হেৰি কৰি থোৱা আছে মানে ধুই মেলি পুৰা ৰেডি কৰি থোৱা আছে এইফালে গাজৰ পুৰা পিচি থোৱা আছে এইফালে কিচমিচ কাজু আৰু তেজপাত আৰু এইফালে ঘিউ আছে ঘিউটো আজি আনি লৈছো মানে মই পোলাও ভালদৰে বনাব নাজানো সেইবুলিও অলপ ট্ৰাই কৰিম অলপ মায়েও সহায় কৰি দিব কেনে যেনে তেনে হ'লেও বনাই মেলি পুৰা আজি খাম আৰু ঠিক আছে আৰু প্ৰথমতেতো মই মিক্সিত যোনটো হয় না মিক্সিত পিঁয়াজ নহৰুখিনি পিচি লওঁ আৰু মিক্সিটো এইফালে আছে আৰু খা আৰু পিচিব লাগে তো এইখিনি গোটেইখিনি একদম পুৰা সৰহকৈ লৈ লৈছোঁ যাতে টেষ্টি বনে ঠিক আছে তো এতিয়া মিক্সি চুইচ দেখে ইচকো পিচ লেতা হওঁ এইফালে পুৰা পিঁয়াজ নহৰু জলকীয়া পিচি ৰেডি আৰু এইখিনি মই উলিয়াই লওঁ আৰু এতিয়া পোলাও বনোৱা ষ্টাৰ্ট কৰোঁ ঠিক আছে প্ৰথমতে পোলাও বনাম আৰু তাৰপিছতে মাংস বনাম আৰু তাৰপিছত পুৰা জুতি লৈ আপোনালোকক দেখাম কেনেকুৱা মস্তিকৈ বনাওঁ ঠিক আছে তো আপোনালোকে পুৰা ব্লগটো ফাৰ্ষ্টৰ পৰা লাষ্টলৈকে চাই থাকক আৰু এতিয়া পুৰা বনোৱা ষ্টাৰ্ট কৰোঁ আৰু সবতকৈ প্ৰথমে পোলাও বনাবৰ কাৰণে যোনটো কুকাৰ হয় কুকাৰটো গেছত পাতি লওঁ আৰু আজি গোটেই ৰেচিপি ইউটিউবৰ পৰা চাই চাই বনাম মানে ইউটিউবত যেনেকৈ কৈছে গাজৰ এইফালে কাজু চাজু কিচমিচ যি যি লাগে বুলি কৈছে আৰু ঘিউ কথাও ইউটিউবত কৈছে সেইটো কাৰণে ঘিউ চিউ আনি লৈছোঁ মানে আজি ইউটিউব চাই চাই পুৰা পোলাও বনাম তো আজি প্ৰথম যিহেতু পোলাও বনাম কেনেকুৱা হয় আপোনালোকে চাই থাকক আপোনালোকক পুৰা ভিডিঅ'টোত দেখাম আৰু কেনেকুৱা হয়তো ভিডিঅ'টো লাষ্টত গম পাব কেনেকুৱা পোলাও আজি বনাওঁ প্ৰথম যিহেতু বনাইছোঁ তো এইফালে মই প্ৰথমতে যোনটো তেজপাত হয় ৰিফাইনৰ তেজপাতটো দি দিছোঁ আৰু তেজপাতটো দিয়াৰ পিছত এইফালে মই যোনখিনি গাজৰ হয় গাজৰখিনি দি লৈছোঁ মানে গাজৰখিনি প্ৰথমতে ৰিফাইনত ভাজি লওঁ আৰু তাৰপিছত যোনটো চাউল হয় চাউলটো এড কৰিম ইয়াত মানে দি দিম আৰু ইয়াত মই এতিয়া যোনখিনি চাউল হয় চাউলখিনি দি দিছোঁ আৰু এতিয়া ভালদৰে চাউলখিনি অলপ দেৰি ভাজি লওঁ চাউল আৰু গাজৰখিনি ভালদৰে ভজা হৈ গ'ল আৰু এতিয়া মই ইয়াত কাজু আৰু যোনটো খিচমিচ হয় খিচমিচটো দি দিছোঁ আৰু এইখিনি অলপ ভাজি পিনি ইয়াত পানী দিম আৰু পানী দি ধুনীয়াকৈ যোনটো কুকাৰৰ হুইচেল হয় এটা হুইচেল দিম আৰু তাৰপিছত আমাৰ পোলাও ৰেডি হৈ যাব আৰু এইফালে পুৰা পোলাওত পানীও দিয়া হৈ গ'ল আৰু ঘিউ চিউ চব দিয়া হৈ গ'ল মানে এতিয়া অকল ইয়াত কুকাৰৰ যোনটো ঢাকন হয় ঢাকনটো লগাই দিলেই হ'ল আৰু এইফালে মই যোনটো কুকাৰৰ ঢাকন হয় কুকাৰৰ ঢাকনটো লগাই দিওঁ আৰু এইফালে পুৰা কুকাৰত ঢাকন লগোৱা হৈ গ'ল আৰু এইফালে পুৰা কুকাৰত চিটিটো পৰাৰ পিছতে আমাৰ পোলাও ৰেডি হৈ যাব তাৰপিছতে মাংস বনাম আৰু মাংস যিহেতু খোৱালে অলপ দেৰি আছে তো মই এইফালে বেড চপ আৰু ডিম চপ আছে তো ডিম চপ আৰু বেড চপকে জুতি লওঁ আৰু এইফালে এইটো বেড চপ বঢ়িয়া আৰু মই এইকেইদিনতে গুৱাহাটী যাম আৰু গুৱাহাটীত মোৰ দাদা আৰু বৌ আছে তো তাত যাম তাৰপিছতে তাৰ পৰা ব্লগ দিবলৈ চেষ্টা কৰিম পুৰা মজা মজা ধামাকা ব্লগ আহিব তিনি চাৰিদিনমান থকাকৈ যাম কিন্তু তাৰ পৰা এটা বা দুটা হ'লেও ব্লগ দিবলৈ ট্ৰাই কৰিম তো গুৱাহাটী ব্লগ অতি সোনকালে আহি আছে আৰু মই এই এতিয়াৰ পৰা মানে চেনেলটোত মোৰ এইটো যোনটো পিজেডি ব্লগ চেনেল হয় এই চেনেলটোত দুটা ভিডিঅ' মানে সপ্তাহটোত তিনিটা বা দুটা ভিডিঅ' দিবলৈ পুৰা ট্ৰাই কৰিম আগতেতো মোৰ কি হৈছিলে এমাহ দুমাহৰ পিছত এমাহৰ পিছত এটা ভিডিঅ' এমাহত দুটা ভিডিঅ' তেনেকৈ ভিডিঅ' দিয়া হৈছিলোঁ কিন্তু এতিয়া অলপ আপোনালোকৰ পৰা ছাপোৰ্ট পোৱা যিহেতু হৈছোঁ তো সেইটো কাৰণে অলপ বেছিকৈ ভিডিঅ' দিব লাগিব তো তেতিয়াহে আপোনালোকে ভিডিঅ'বোৰ চাই ভাল পাব তো সেইটো কাৰণে অলপ ৰেগুলাৰ ভিডিঅ' দিয়া ষ্টাৰ্ট কৰিম আৰু এতিয়া এইফালে পুৰা যোনটো হয় ন চিটিটো পৰিবলৈ চিটিত পৰো পৰো চি চি কৰি আছে আৰু চিটিটো পৰাৰ পিছতে আমাৰ পোলাও ৰেডি হ'ব তাৰপিছতে এইফালে পুৰা মাংস আছে মাংস বনাম আৰু এইফালে পুৰা মাংস বনোৱা ষ্টাৰ্ট কৰি দিলোঁ আৰু মাংসখিনি প্ৰথমতে মই অলপমান পিঁয়াজ দি ভাজি লৈছোঁ মানে গোটেইখিনি পিঁয়াজ দিয়া নাই কাৰণ তোমালোকে দেখিছিলা মই যোনখিনি পিঁয়াজ নহৰু হয় সেইখিনি বহুত ভালদৰে মিক্সিত পিচি পিনি বহুত বেছি পিচি দিলোঁ তো সেইটো কাৰণে প্ৰথমতে যদি তেলত দি দিওঁ সেইখিনি জ্বলি যাব তো সেইটো কাৰণে মই অলপ থৈ দিছোঁ তো প্ৰথমতে মাংসখিনি অলপ ভালদৰে ভাজি লওঁ আৰু এতিয়া যিহেতু মোৰ ভাজি হৈ গ'ল তো এতিয়া মই ভালদৰে যোনখিনি পিঁয়াজ আৰু নহৰু হয় সেইখিনি ইয়াত দি দিওঁ
আৰু এইফালে এখিনি দিয়া হৈ গ'ল। তো এতিয়া এইখিনি লগত অলপ দেৰি ভাজিম, তাৰপিছতে ইয়াত পানী অলপ এড কৰি পিনি মানে মাংসত বেছি জোলো নকৰোঁ, মানে গ্ৰেভি টাইপত কৰিম, তো বঢ়িয়াকৈ বনাম। তো এইখিনি বনাই লৈ পোলাও লগত মাংসৰ টেষ্টটো কৰি আপোনালোকক দেখাই আছোঁ। আৰু ন যোনটো বনোৱা মেলোৱা হয় সেইটো ভালদৰে দেখাব পাৰিলে নাই নাজানো, কিন্তু এতিয়া বনি ৰেডি হৈ গ'ল, মানে মোৰ টেবুলতে আছে, আপোনালোককো দেখাই দিছোঁ কেনেকুৱা হৈছে। এইখিনি চাই লওক, পোলাওখিনি কালাৰটো অলপ নাহিলে, কিন্তু যোনটো তেল হয় ন তেলটো পূৰা জোখৰে হৈছে আৰু ঠিক ঠাকেই আছে, যিহেতু প্ৰথমবাৰ বনাইছোঁ। আৰু মাংসটোতো মই পূৰা আগতে বনাই থাকোঁ, এপিচ হৈছে লেগ পিচ, এপিচ হৈছে লেগ পিচ, আৰু পূৰা গ্ৰেভি লাগি আছে, গ্ৰেভিটো বহুত টেষ্টি হৈছে, ঠিক আছে। আৰু এতিয়া মই মাংস আৰু পোলাও পূৰা জুতি লওঁ। ফাৰ্ষ্টতে মই এপিচ আলু টেষ্ট কৰি চাওঁ, ঠিক আছে, আলু এপিচ টেষ্ট কৰি চাওঁ। জ্বলা বহুত হ'ল, পূৰা বঢ়িয়াকৈ সিজি গৈছে আৰু বহুত মজা লাগিছে, ঠিক আছে, কাৰণ মই পিঁয়াজ পিছত আকৌ পিচি আৰু দি দিলোঁ, তো সেইকাৰণে গ্ৰেভিটো ন পূৰা ডাঠ হৈছে, ঠিক আছে। গ্ৰেভিখিনি দেখাই দিছোঁ, পানী দিয়াই নাই, তো এইখিনি বেছিভাগ মানে পিঁয়াজ আৰু নহৰু গুড়িয়ে হয়, তো পূৰা গ্ৰেভিটো বহুত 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 টেষ্টি হৈছে। আৰু এইফালে পূৰা লেগ পিচ, তো এতিয়া পূৰা লোকেল মুৰ্গীৰ লগত পোলাও জুতিটো লওঁ। আৰু এইফালে ফাৰ্ষ্ট অলপ গ্ৰেভি, আৰু অলপ গ্ৰেভি লৈ লৈছোঁ, আৰু এইফালে সানি লৈছোঁ মস্তিকে, আৰু এইটো প্ৰথম ঘহা, বঢ়িয়া, আৰু এইফালে লেগ পিচ, লেগ পিচ, মজা। অলপ গ্ৰেভি লগাই লওঁ লেগ পিচটোত, এইফালে পূৰা মজাকে লেগ পিচৰ জুতি, আৰু ভাল এইটো কাৰণে হৈছে মানে একদম ঘৰৰ কুকুৰা হয়, পূৰা লোকেল কুকুৰা হয়, আৰু খাবলে পূৰা জোখৰ হৈ আছিলে, মতা কুকুৰা মাংসটো একদম মজা পাইছে। আৰু খোৱা বোৱা কৰি হৈ গ'ল, আৰু মানে আজি ভ্লগটো কোনো ভ্লগ বুলি নহয়, মানে সৰুকৈ এটা ভিডিঅ' দিলোঁ, মানে মই যিহেতু ৰেগুলাৰ ভিডিঅ' দিম বুলি কৈছিলোঁ, তো সেইটো কাৰণে সৰুকৈ মানে ফুড ভ্লগ হিচাপতে এটা ভ্লগ দিলোঁ, তো আশা কৰিছোঁ তোমালোকে চাই ভাল পালা। আৰু আজি ভ্লগটো চাগে তোমালোকে কিছুমানে চাই চাই ভাল পোৱা নাই, কাৰণ ইমানটা ভাল লাগিবলগীয়া ভ্লগ বুলিও মই নাভাবোঁ, তো যি কি নহওক যিমানটো পাৰোঁ যেনেকৈ নহওক দেখাবলৈ ট্ৰাই কৰিলোঁ। তো ইয়াৰ পিছত অলপ ভাল ভাল ভ্লগ আহি আছে, য'ত ক'ৰবাত ক'ৰবাত যদি ফুৰিব যাওঁ তাৰ পৰা ভ্লগ আহি আছে। তো আজি যোনটো ভিডিঅ' হয়, আজি যোনটো ভ্লগ হয়, ভ্লগটো ইমানতে সমাপ্ত কৰিছোঁ। যদি তোমালোকে আজি ভ্লগটো চাই ভাল পালা সকলোৱে এটা শ্বেয়াৰ কৰি দিবা। তো আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ, জয় আয়।